প্রথম পর্যায়ের নির্বাচনলৈ মাজত মাত্র কেইটামান ক্ষণ। কাইলৈ রাজ্যত প্রথম পর্যায়ের নির্বাচনৰ ভোট গ্রহণ। রাজ্যৰ পাঁচ সমষ্টিত হব নির্বাচনৰ ভোট গ্রহণ। পাঁচ সমষ্টিৰ এটা গুরুত্বপূর্ণ সমষ্টি হৈছে কাজিৰঙা। কাজিৰঙা লোকসভা সমষ্টিৰ অন্তৰ্গত দহটা বিধানসভা সমষ্টিত মুঠ ভোটাৰ 20,48,197 জন। ইয়াৰে ভিতৰত পুৰুষ ভোটাৰ 10,24,160 জন, মহিলা ভোটাৰ 10,24,103 গৰাকী, আনহাতে তৃতীয় লিংগৰ ভোটাৰ 33 গৰাকী, আনফালে 85 বছৰ ঊৰ্ধৰ ভোটাৰ 9,492 জন, বিশেষভাৱে সক্ষম ভোটাৰৰ সংখ্যা 13,918 জন। কাজিৰঙা সমষ্টিত মুঠ 2,357টা কেন্দ্ৰত অনুষ্ঠিত হ'ব ভোটগ্ৰহণ। ইয়াৰে গোলাঘাট জিলাত মুঠ ভোটগ্ৰহণ কেন্দ্ৰ 1,059টা, গোলাঘাটত মহিলাৰ দ্বাৰা পৰিচালিত ভোটগ্ৰহণ কেন্দ্ৰ 50টা, বোকাখাটত 10টা কেন্দ্ৰ পৰিচালিত হ'ব মহিলাৰ দ্বাৰা, 65টা কেন্দ্ৰ মহিলাৰ দ্বাৰা পৰিচালিত হ'ব সৰুপথাৰত। আনহাতে গোলাঘাট জিলাত মডেল ভোটগ্ৰহণ কেন্দ্ৰৰ সংখ্যা হৈছে 6টা। ইতিমধ্যে সাজু কৰি তোলা হৈছে ভোটগ্ৰহণ কেন্দ্ৰসমূহ। ভোটগ্ৰহণ কেন্দ্ৰসমূহলৈ ৰাওনা হৈছে পলিং প্ৰিজাইডিং বিষয়াৰ দল আৰু কটকটীয়া নিৰাপত্তা বেষ্টনী গঢ়ি তোলা হৈছে সমষ্টিটোত। নিউজ ডেস্ক, এনিভাৰত 24। Join BSc Nursing NGNM at St. Martha Institute of Nursing, Guwahati under SM Group of Institutions.